নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই পুনৰ আজি সপ্তম শ্ৰেণীৰ গণিতৰ পাঠ আৰম্ভ কৰিবলৈ লৈছোঁ। যোৱাটো পাঠত মই তোমালোকৰ এক্সাৰচাইজৰ কিছু অংক মই কৰি দিছিলোঁ আৰু কিছু আক্ষৰিক সমস্যা থাকি গৈছিল। মই সেইখিনি আজি পুনৰ তোমালোকক দেখুৱাম, তাৰে কেইটামান মই কৰি দিম, তাৰে আভাস লৈ তোমালোকে পাছৰখিনি কৰি যাবা বুলি মই আশা ৰাখিলোঁ। প্ৰথমে মই তোমালোকক এক্সাৰচাইজ 2.2ৰ এক্সাৰচাইজ 2.2ৰ 3:1টো মই কৰি দেখুৱাইছোঁ। চাৰি ভাগৰ 3 15 ভাগৰ 8 আঠক 2 সমষ্টি 4 ভাগৰ 3 হৰণ কৰা। এইবুলি পাবা। এতিয়া আমি কেনেধৰণে কৰিম, মই অংকটো পুনৰ পাতি লৈছোঁ। ইয়াত 4 ভাগৰ 3 ৰ 15 ভাগৰ 8 এইটোক 2 সমষ্টি 4 ভাগৰ 3 হৰণ কৰিব লাগিব। গতিকে হৰণ চিন দি 2 সমষ্টি 4 ভাগৰ 3 এইবুলি পাতিব লাগিব। এতিয়া সমান চিন দিয়া, ব্ৰেকেটটো দি লোৱা, 4 ভাগৰ 3 এই ব্ৰেকেটৰ কামটো আগতীয়াকৈ কৰিব লাগে। তাত ৰৰ কাম ৰৰ ঠাইত আমি কি দিব লাগিব, পূৰণ চিন দিব লাগিব। 15 ভাগৰ 8 হৰণ, এইটোক অপ্ৰকৃত ভগ্নাংশলৈ ৰূপান্তৰিত কৰা। 4 2 গুণ 8 আঠৰ লগত 3 যোগ কৰিলে 11, মানে 4 ভাগৰ 11। এতিয়া এইকেইটা ইয়াত আমি লঘিষ্ঠ আকাৰলৈ লৈ যাওঁ। 4 হৰণ কৰিলোঁ এবাৰ, 8 হৰণ কৰিলোঁ দুবাৰ, 3 হৰণ কৰিলোঁ এবাৰ, 3 5 গুণ 15 মানে কিমান থাকিলে, ওপৰত থাকিলে এইটো 1, তাৰপৰা পূৰণ চিন 2, তলত 1 পূৰণ 5। এইবোৰ পিছত আকৌ মই লিখি নাথাকোঁ দেই, ডাইৰেক্ট মই এইটো পূৰণ কৰি পাতি দিম, কাৰণ ইমানকৈ পাতি থকাটো অযথা কাম দৰে হয়। তললৈ 11টো আহিব, এইটো 4টো, ইয়াৰ প্ৰতিক্ৰমটো লিখিব লাগে। 5 ভাগৰ 2 পূৰণ 11 ভাগৰ 4। এতিয়া আমি লগৰ লগত লগ পূৰণ কৰিলে 2 4 গুণ 8 বা এনেকৈ এবাৰ পাতি ল'ব পৰা, পিছলৈ মই নাপাতোঁ, কিন্তু এতিয়া মই পাতি দিছোঁ বাৰু। ৫৫ ভাগৰ 8 গতিকে এইটো পালোঁ। তাৰপাছতে মই তোমালোকক 3 4 নম্বৰটো মই দেখুৱাম। তাত দিয়া আছে যে দুটা সংখ্যাৰ পূৰণ ফল 1 সমষ্টি 2 ভাগৰ 1। দুটা সংখ্যাৰ পূৰণ ফল 1 সমষ্টি 2 ভাগৰ 1। যদি এটা সংখ্যা ১৪ ভাগৰ 9 হয়, তেন্তে অন্য সংখ্যাটো নিৰ্ণয় কৰা। এইখিনিতে আমি বাৰু প্ৰথমে লিখি লওঁচোন।
সমাধান সংখ্যা দুটার পূরণ ফল সমান এক সমষ্টি দুভাগর এক। এক সমষ্টি দুভাগর এক মানে কি হব, এটা আমি লিখি লব পারো, দুই এগুণে দুই একে তিনি, দুভাগর তিনি এইবুলি আমি লিখি লব পারো। তারে এটা সংখ্যা দিয়া আছে, এইকেইটা লিখিছো, চৈধ্য ভাগৰ ন, আনটো কিমান সেইটো উলিয়াব লাগে। বাৰু ধাৰণাটো কেনেকৈ কৰিম, কি কৰিম, তাৰমানে এই ধাৰণাটো অনাটোৱে মেইন কথা। আমি আনটো উলিয়াবলৈ কি কৰিম, ধৰা মই এটা সৰু উদাহৰণ ললোঁ, তিনি আৰু চাৰি এই সংখ্যা দুটাৰ পূৰণ ফলটো হ'ল বাৰ। এতিয়া আমি তিনিটো উলিয়াবলৈ বা চাৰিটো উলিয়াবলৈ আমি কি কৰিব লাগিব, এই চাৰিটো উলিয়াবলৈ হ'লে বাৰক তিনিৰে হৰণ কৰিব লাগে, তেতিয়া আমি চাৰি পাম। চাৰিটো উলিয়া উলিয়ালোঁ, এতিয়া তিনিটো উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব, বাৰক চাৰিৰে হৰণ কৰিব লাগিব, তেতিয়া আমি তিনি পাম। গতিকে দুটা সংখ্যাৰ পূৰণ ফল যদি দিয়া থাকে বাৰ যেনেকৈ, তাৰে এটা সংখ্যা ধৰা দিয়া আছে যেনে তিনিটো দি দিছে, তেতিয়াহ'লে আমি নিদিয়া চাৰিটো উলিয়াব লাগে, চাৰিটো উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব, বাৰক ই দিয়া সংখ্যাটোৰে হৰণ কৰি দিব লাগে। এইটো আমি পূৰণৰ এটা পূৰণৰ পৰা দুটা হৰণৰ উক্তি পাওঁ, সেই কথাষাৰ আগতে কৈছোঁ, সেইটোৰ পৰা আমি এই কথাষাৰ জানো। এতিয়া এতেকে আনটো সংখ্যা সমান এই দুভাগৰ তিনি হৰণ চৈধ্য ভাগৰ ন, এইটো হ'ল দিয়া সংখ্যাটো, দিয়া সংখ্যাটোৰে আমি পূৰণ ফলটো হৰণ কৰিছোঁ। দুভাগৰ তিনি পূৰণ, ইয়াৰ প্ৰতিক্ৰমটো হ'ব ন ভাগৰ চৈধ্য, হ'বনে বাৰু? গতিকে এতিয়া আমি পূৰণৰ প্ৰক্ৰিয়া মতে গুচি যাম, লঘিষ্ঠ আকাৰলৈ নি লওঁ, তিনি এগুণ তিনি, তিনি তিনি গুণ ন, দুইটাকে আমি তিনিৰে হৰণ কৰিছোঁ, ইয়াক দুয়েৰে হৰণ কৰিছোঁ এবাৰ গ'ল, ইয়াক দুয়েৰে হৰণ কৰিলে সাতবাৰ যাব, মানে ওপৰৰ লগ কিমান থাকিলে এক আৰু সাত, এক আৰু সাত পূৰণ কৰিলে সাত এগুণ সাত, মই চমুৱাম বুলি কৈছোঁ নহয়, এক আৰু তিনি পূৰণ কৰিলে তিনি এগুণ তিনি, মানে এইটোক যদি আমি মিশ্ৰ ভগ্নাংশলৈ নিওঁ তেতিয়াহ'লে কিমান হ'ব, ধৰা সাতক তিনিৰে হৰণ কৰা, তিনি দুই গুণ ছয় এক, মানে দুই সমষ্টি তিনি ভাগৰ, দুই সমষ্টি তিনি ভাগৰ এক, সেইটো পাম, দুই সমষ্টি তিনি ভাগৰ এক, এনেকৈ পাম। তাৰপাছতে তোমালোকে হয়তো বুজিব পাৰিছা, যদি নোৱাৰা মোক কিন্তু নুসুধাকৈ নাথাকিবা, তোমালোকে অংকটোৰ নম্বৰটো ক'বা, মোক ফোনেৰে সুধিবা। ইয়াৰ পাছত মই আৰু এটা সমস্যালৈ গুচি যাওঁ, তেতিয়াহ'লে পাঁচ নম্বৰ সমস্যাটোলৈ মই গুচি গৈছোঁ। এখন গাড়ীয়ে তিনি সমষ্টি তিনি ভাগৰ এক ঘণ্টাত, মই চমুকে লিখিছোঁ ঘণ্টাত, 240 কিলোমিটাৰ বাট অতিক্ৰম কৰিলে এঘণ্টাত
কিমান কিলোমিটার দূরত্ব অতিক্রম করিব? সমাধানটো কৰিছোঁ। গাড়ীখনে তিনি সমষ্টি তিনি ভাগৰ এক ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব, এইটো ঐকিক নিয়ম পদ্ধতিত মই লিখি দিছোঁ, নিলিখি কৰিলেও হ'ব, কিন্তু এই কথাষাৰ ঐকিক নিয়মৰ কথাটো মই আগতেও এদিন কৈছোঁ তোমালোকক, এই কথাটো আমি অলপ ভালকৈ চৰ্চা কৰিব লাগিব। মই এদিন কেৱল ঐকিক নিয়মৰ বিষয়ে মই আলোচনা কৰিম, তথাপিতো এতিয়া এটা মই বুজাই যাম। ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব সমান কিমান দিলে? 240 কিলোমিটাৰ। তিনি সমষ্টি তিনি ভাগৰ এঘণ্টাত, তেতিয়াহ'লে এঘণ্টাত কিমান যাব উলিয়াবলৈ হ'লে ইয়াক তিনি সমষ্টি তিনি ভাগৰ একেৰে হৰণ কৰিব লাগিব। এতেকে গাড়ীখনে এঘণ্টাত, মই চমুকৈ লিখিছোঁ, অতিক্ৰম কৰা দূৰত্ব সমান চিন মই বাৰু দি দিছোঁ, 240 হৰণ তিনি সমষ্টি তিনি ভাগৰ এক কিলোমিটাৰ। দুশ চল্লিছ হৰণ অপ্ৰকৃত ভগ্নাংশলৈ লৈ যোৱা, 3×3 = 9, একে 10, তিনি ভাগৰ 10 সমান 240 পূৰণ প্ৰতিক্ৰম লিখা, ইয়াৰ প্ৰতিক্ৰমটো ইয়াত লিখিব লাগিব, সেইটো 10ৰে ইয়াক হৰণ কৰা মানে 24 বাৰ যাব, 24 পূৰণ 3 সমান 72 কিলোমিটাৰ। এইধৰণে আমি কৰিব পাৰিম। আৰু এটা মই অংক মই এইখিনিতে কৰিব বিচাৰিছোঁ, এখন উৰাজাহাজে এডাল 12 সমষ্টি 2 ভাগৰ 1 মিটাৰ দীঘল ৰঙীন ফিটা ৰঙীন ফিটা দহটা সমান অংশত টুকুৰা কৰা হ'ল। প্ৰতিটো টুকুৰাৰ দৈৰ্ঘ্য কিমান? প্ৰতিটো টুকুৰাৰ
দৈর্ঘ্য কিমান? এডাল রশি ধরলো 10 মিটার। তাক মই 5 টুকুৰা কৰিলোঁ। কিমান মিটাৰকৈ পৰিব? 2 মিটাৰকৈ পৰিব। তাৰমানে 10ক যদি আমি 5ৰে হৰণ কৰোঁ 2 মিটাৰকৈ পৰিব। গতিকে সেই তত্ত্বটোকে আমি ইয়াত লগাম যে ফিটাৰ দৈৰ্ঘ্য 12 সমষ্টি 2 ভাগৰ 1 মিটাৰ সমান 2 বাৰ 24 একে 25 2 ভাগৰ 25 মিটাৰ। একোটা টুকুৰাৰ দৈৰ্ঘ্য 10। এতেকে প্ৰতিটো টুকুৰাৰ দৈৰ্ঘ্য সমান মুঠ দৈৰ্ঘ্যটোক 2 ভাগৰ 25 তাক 10ৰে হৰণ কৰিব লাগিব। এইটো মিটাৰত ওলাই যাব। 2 ভাগৰ 25 পূৰণ 10ৰ প্ৰতিক্ৰমটো 10 ভাগৰ 1। 5 5 গুণ 25, 5 2 গুণ 10। ওপৰত কিমান থাকিলে? 5 আৰু 1, 5 গুণ 5, তলত থাকিলে 2 2 গুণ 4, মানে কিমান ওলালে? 1 সমষ্টি 4 ভাগৰ 1 মিটাৰ এইবুলি আমি পাম। গতিকে মই আজিলৈ তোমালোকক এইকেইটাই কৰি দিছোঁ। আৰু কিবা সমস্যা হ'লে, আৰু কেইবাটাও প্ৰব্লেম থাকি গৈছে তোমালোকৰ, সেইখিনি তোমালোকে নিজে কৰিবলৈ যত্ন কৰিবা। যদি সমস্যা হয় মোক নিশ্চয়কৈ ফোন কৰি ক'বা, আৰু মই তেতিয়া পুনৰ কৰি দিম। কিন্তু নিজে যত্ন কৰিব লাগিব প্ৰথমে, তাৰপাছত মই এটা নতুন ধাৰণালৈ গুচি যাব পাৰিম। আজিলৈ তোমালোকৰ পাঠ মই ইমানতে সামৰি মাৰিছোঁ। ধন্যবাদ।